মাঘৰ মেজি জ্বলাৰ দিনাই আৰম্ভ মন গীত, মাজুলীৰ লুইতৰ পাৰৰ ডেকাচাঙৰ বাকৰিত মন গীত, নৱপ্ৰজন্মৰ শিল্পীক অনুপ্ৰাণিত কৰিবলৈ এই মন গীত, ৰাজ্যৰ বিভিন্ন প্ৰান্তৰ শতাধিক যুৱক যুৱতীৰ অংশগ্ৰহণ। অসমীয়াৰ প্ৰাণৰ মাঘ বিহুত আজি মাজুলীৰ লুইতৰ পাৰত মেজি জ্বলালে যশস্বী অভিনেতা আদিল হুছেইন, কণ্ঠশিল্পী জয় বৰুৱা, কল্যাণ বৰুৱা আৰু ধ্ৰুৱজ্যোতি ফুকনে। মাজুলীৰ ডেকাচাঙৰ বাকৰিত আজিৰে পৰা আৰম্ভ হৈছে মন গীত ফেষ্টিভেল। উদ্যোগী কৌশিক নাথে তেওঁৰ পুত্ৰৰ স্মৃতিত বিগত কেইবাবছৰ ধৰি অনুষ্ঠিত কৰি আহিছে এই উৎসৱ। একাংশ উদীয়মান কণ্ঠশিল্পীক সংগীতৰ ক্ষেত্ৰখনত সঠিক দিশেৰে আগবঢ়াই নিবলৈকে আয়োজন কৰি অহা হৈছে এই ব্যতিক্ৰমী অনুষ্ঠানৰ। এইটো সময়ত সদায় আহোঁ মন গীতলৈ, মাজুলীলৈ, আৰু এচাম নতুন ৰচলী পাওঁ, নতুন সংগীত শুনো। এই বছৰটো এনেকুৱা আৰম্ভ হ'লে আমাৰ কাৰণে ভাল হয়, সকলোৰে ভাল হয়। যোন আহে ইয়াত তেওঁলোকে বৰ ভাল পায়, আৰু অসমবাসী ৰাইজৰ কাৰণে ভাল লাগে যে আমি এটা নতুন কাম আকৌ বিহুত আৰম্ভ কৰোঁ, নতুন এচাম টেলেণ্ট। আমি এইটো লাষ্ট কেইবছৰ কৰি আছোঁ, কিন্তু বছৰটো চাগে এনেকৈ আৰম্ভ কৰিব পাই নিজৰে খুব ভাল লাগে, আৰু মই সকলো সেইকাৰণে অসমবাসী ৰাইজলৈ মোৰ হিয়া ভৰা শুভেচ্ছা আগবঢ়াইছোঁ বিহুৰ। মন গীত অনুষ্ঠানৰ মূল লক্ষ্যই হৈছে অসমীয়া যিসমূহ গীতে শ্ৰোতাৰ হৃদয় চুই যায়, সেইসমূহ গীত তথা তাৰ কণ্ঠশিল্পীক এখন মঞ্চ প্ৰদান কৰি জনসাধাৰণৰ আগত চিনাকি কৰাই দিয়া। এনে কণ্ঠশিল্পীসকলক তথা সংগীত অনুৰাগীসকলক অনুপ্ৰাণিত কৰাৰ অৰ্থে আয়োজন কৰা হৈছে মন গীত। মন গীতৰ সৈতে জড়িত হৈ আছে কেইবাগৰাকীও সংগীত শিল্পী, পাপন, জয় বৰুৱা, অনুৰাগ শইকীয়াকে ধৰি আন কেইবাজনো। আনহাতে ইয়াৰ লগত জড়িত হৈ আছে কল্যাণ বৰুৱা, ধ্ৰুৱজ্যোতি ফুকন আৰু অভিনেতা আদিল হুছেইন। মই যিমানখিনি কাম বাহিৰত কৰি আছোঁ, সেই কামখিনি কৰাৰ যিটো অনুপ্ৰেৰণা মই ইয়াত আহি পেলাই লওঁ। যেতিয়া সৰু সৰু ল'ৰা ছোৱালী এওঁলোকে আহি পেলাই আমাৰ লগত থাকি একেলগে তেওঁলোকৰ পৰা আমি যিখিনি অনুপ্ৰেৰণা পাওঁ, তেওঁলোকৰ সৰু সৰু গাঁৱৰ ল'ৰা ছোৱালী তেখেতসকলে যেনেকৈ হেৰি সৃষ্টি কৰে, সুৰৰ সৃষ্টি কৰে বা সংগীতৰ সৃষ্টি কৰে, সেইবিলাকৰ যেতিয়ালৈকে মানে আমি হেৰি কৰিব নোৱাৰোঁ, আয়ত্ব কৰিব নোৱাৰোঁ, আমাৰ মানে বয়স হৈ যোৱাৰ পিছত যিটো হেৰিটো নাইকিয়া হৈ যায় লাহে লাহে, নহয় ক্ৰিয়েটিভিটিটো। গতিকে সেইটো কাৰণে আহি পেলাই আমি ৰিচাৰ্জ কৰা বুলি কওঁ। পাপন আহিব অহাকালি, জয় বৰুৱা আজি এইটো অলৰেডি আহিছে, তেওঁলোকে আহি পেলাই আমি আমাৰ ৰিচাৰ্জৰ কাৰণে, বেটাৰী ৰিচাৰ্জ কৰিবৰ কাৰণে আহোঁ। ভিডিঅ' জাৰ্নেলিষ্ট দিব্যৰ সৈতে মাজুলীৰ পৰা নিতু খাটনি আৰু ৰিপৰ্ট এনকে টিভি।